কেতিয়াও না ভাবিব যে এটু অকল মোর চ্যানেল হয়। আপোনাৰবা ধন্যবাদ। আর হ্যালো ফ্রেন্ডস এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। মই রিয়ারু আপোনালোকে চাই আছে রিয়াস লাইফ এন্ড ব্লগস। বাট আজি তো কোনো ব্লগ নহয়, আজি মই কেইটামান মোৰ মনৰ কথা আপোনালোকৰ লগত শেয়ার কৰিম। আৰু যদি আজি মোৰ চ্যানেলটো আপুনি ফার্স্ট টাইম চাই আছে দেন আপোনাক বহুত বহুত স্বাগতম জনাইছো। আৰু এই ভিডিওটো একদমে হৰু হ'ব, সো প্লিজ লাস্ট লৈকে চাব, মই কি কওঁ আৰু মোক অলপ সাপোর্ট কৰিব আৰু থাকিব এই ভিডিওটো ঠিক লৈকে। তো ফার্স্টতে মই আপোনালোকক সকলোকে বহুত বহুত ধন্যবাদ জনাইছো নবনীতা চ্যানেলৰ পৰা অহা সকলোকে, আৰু নবনীতা আৰু ধীৰজক আৰু এবাৰ থ্যাংক ইউ সো মাছ আমাৰ ঘৰত অহাৰ বাবে আৰু মোৰ ব্লগটো কমিউনিটি টেবত দিয়াৰ বাবে। তো বহুত বহুত ধন্যবাদ আপোনালোকক সকলোকে। বহুত ভাল ভাল কমেন্ট কৰিছে আপোনালোকে যে অসমীয়াত ব্লগ কৰিবা, আমি নিশ্চয় সাপোর্ট কৰিম, সদায় আছো, সাপোর্ট কৰি থাকিম আগুৱাই যোৱা। তো বহুত ভাল লাগিছে, মই যিমানে থ্যাংক ইউ কম তো কমে হ'ব মই জানো। তো এনেকে মোক সদায় সাপোর্ট কৰি থাকিব প্লিজ। একচুয়ালি মই বেংগলীত ব্লগ বনাওঁ, যেনেকৈ আপোনালোকে চাইছে মোৰ চেনেলত বহুত ব্লগ আছে, কিন্তু মই অসমীয়াত যে নবনাওঁ এনেকুৱা কিন্তু কথা নহয়, মই আগতে বনাইছোঁ আৰু এতিয়াও বনাওঁ। আপোনালোকৰ সাপোর্ট থাকিলে নিশ্চয় বনাওঁ। মই হিন্দীতো বনাইছিলোঁ কেইটামান, মোৰ 6 মাহ হ'ল মাত্ৰ ব্লগ কৰা। বাট আপোনালোকে যদি সাপোর্ট কৰি থাকে তো বহুত ভাল ভাল ব্লগ আপোনালোকৰ কাৰণে আনিম। তো কেতিয়াও না ভাবিব যে এইটো অকল মোৰ চ্যানেল হয়, আপোনালোকৰ সবৰে চ্যানেল। সো কমেন্ট কৰি থাকিব যে কেনেকুৱা ব্লগ আপোনালোকে চাব বিচাৰে আৰু কেনেকুৱা ব্লগ কৰিলে মোৰ ভাল হয়, ভিডিঅ' কেনেকুৱা চাব আপোনালোকে। আৰু যদি কিবা ভুল থাকে সেইটোও ক'ব কমেণ্টত, মোৰ বহুত ভাল লাগিব কাৰণ মই আপোনালোকক পৰা কিবা শিকিব পাৰিম, জানিব পাৰিম। আৰু মোৰ বেংগলীত ব্লগ বনোৱাৰো কমেণ্ট আহি থাকে, তো বেংগলীতো বনাব লাগিব। আৰু আপোনালোকে এনেকুৱা ছাপোৰ্ট মৰম থাকিলে মই অসমীয়াতো বনাই থাকিম, কিন্তু আপোনালোকে হাতটো সদায় মোৰ ইয়াতে ৰাখিব আৰু মোক আশীৰ্বাদ কৰি থাকিব, মৰম দি থাকিব, ছাপোৰ্ট কৰিব, লগতে সদায় থাকিব। আৰু মোৰ যদি কওঁতে কিবা ভুল হৈ যায় তো মোক ক্ষমা কৰি দিব। আৰু এইখিনি আছিল আজি ক'ব লগা। আৰু থেংক ইউ সো মাছ শেষলৈকে এই ভিডিঅ'টো চোৱাৰ বাবে, আৰু ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত বহুত বহুত শ্বেয়াৰ কৰিব। আপোনালোকে জানে যে বেছি দিন হোৱা নাই, মই ব্লগ কৰা 6 মাহ হৈছে। সো প্লিজ সবকে ক'ব মোৰ চেনেলটো সাবস্ক্রাইব কৰাৰ কাৰণে, আৰু আপোনালোকে সকলোকে একবাৰ পুনৰবাৰ ধন্যবাদ। আৰু যদি মোৰ চেনেলটো আপুনি এতিয়াও সাবস্ক্রাইব কৰা নাই তো প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি মোৰ ফেমিলি মেম্বাৰ হৈ যাওক। আৰু মোৰ ফেমিলিটো ইয়াৰ এবাৰ বহুত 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 বেছি ডাঙৰ কৰিব লাগিব। আৰু ৰিয়াছ লাইফ এণ্ড ব্লগছক বহুত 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 মৰম দিব, ছাপোৰ্ট কৰিব, আশীৰ্বাদ কৰিব, এইটো আশা থাকিল। আৰু দেখা হ'ব নেক্সট ব্লগত। তো চবে ভালকৈ থাকিব, সুস্থ থাকিব আৰু একদম সাৱধানে।